চোৱা এই কুৱেশ্যনটো আচলতে এটা খাতাৰনাক কুৱেশ্যন কিন্তু তোমালোকে ভয় নাখাবা কিয় বিকজ মই তোমালোকক এটা একদম সিম্পল টেকনিক শিকাই দিম সেই টেকনিকটো ইউজ কৰি এইটো বা এনেকুৱা টাইপ যিমান কুৱেশ্যন থাকে আৰামছে সলভ কৰিব পাৰিবা ঠিক আছে তো টেকনিকটো চাবা এতিয়া আচলতে তোমাক কুৱেশ্যনটোত কি কৈছে কুৱেশ্যনটোত উলিয়াব দিছে যে টোটেল কেপাচিটেন্স কিমান হ'ব ওকে তো টোটেল কেপাচিটেন্স কেনেকৈ উলিয়াবা ফৰ্মুলা আছে তোমাৰ হাতত হয়নে যদি সিৰিজ কানেকশ্যন থাকে তেতিয়া এইটো ফৰ্মুলা লগাবা আৰু যদি পেৰেলেল কানেকশ্যন থাকে এইটো ফৰ্মুলা লগাবা কিন্তু আমিতো নাজানো ইয়াতে পেৰেলেল কানেকশ্যন আছে নে সিৰিজ কানেকশ্যন আছে হয় না নহয় যদি আমি কিবাকে গম পাই যে ইয়াতে পেৰেলেল নে সিৰিজ তেতিয়া আৰামছে হৈ যাব যদি তোমালোকৰ লাগিছে যে এইকেইটা সিৰিজত আছে তেতিয়া হলে ভুল ভাবিছা কিয় বিকজ এই দুটাৰ মাজত এডাল ওয়্যাৰ আছে যদি এডাল নাথাকিল হয় তেতিয়া হলে ই দুইটা সিৰিজত থাকিল হয় সিমিলাৰলি এই দুটাও থাকিল হয় কিন্তু দুইটাৰ মাজত কি আছে এডাল ওয়্যাৰ কানেক্ট হৈ আছে হয় না নহয় তো এইবোৰ কি হৈ আছে সিৰিজত নাই ওকে যদি আমি গম পাই যাও প্যাৰেলেলত আছে নে সিৰিজত আছে সিম্পলি যদি আমি এটো ড্ৰ কৰিব পাৰো তেতিয়া আৰামছে হৈ যাব হয় না নহয় তো আৰু তোমাক এটা ইনফৰমেশন দিয়া আছে যে প্ৰত্যেকটা কেপাসিটৰৰ ভ্যালু কিমান 2 মাইক্ৰোফেৰাড ঠিক আছে তো এটা টেকনিকটো চোৱা কেনেকৈ আমি এটো সলভ কৰিম ওকে আসলতে কি হৈ আছে এই যোনটো পইণ্ট হয় এই পইণ্টটোক ইয়াতে তুমি ড্ৰ কৰি লোৱা ওকে এনেকে C1 তুমি নামকৰণবোৰ ভালকে কৰি লবা এইটো পইণ্ট হল P এতিয়া ইপিনেও কি আছে T পইণ্ট এটা আছে হয়নে T পইণ্ট সাহৰ পইণ্ট হা এতে এনেকে লিখিবা এটো কি হয় C5 আৰু এটো কি হয় B ওকে তো এনেকে সিম্পল আমি ড্ৰ কৰি ললো এটা চোৱা P আৰু S ৰ মাজত এডাল ওয়্যাৰ আছে না নাই ওকে তো এই ওয়্যাৰ ডালে কি কৰি আছে P পইণ্টটো আৰু S পইণ্টটো কানেক্ট কৰি আছে এডাল এক্সট্ৰা ওয়্যাৰ এডাল নাথাকিলেও কথা নাই হয় না নহয় আমি P আৰু S টোক ডাইৰেক্টলিও কানেক্ট কৰিব পাৰো yes হেডালটো এক্সট্ৰা ওয়্যাৰ কাটি পেলাই দিয়া তো P আৰু S টোক ডাইৰেক্টলি যদি কানেক্ট কৰা তাৰ মানে কি কৰিবা P পইণ্টটোক ডাঙি ডাঙি লৈ আহিবা কলৈকে ইয়ালৈকে আৰু এক্সট্ৰা ওয়্যাৰ কাটি দিলা তাৰ মানে S পইণ্টটোক যেতিয়া ইয়াৰ পৰা ইয়ালৈকে ডাঙি ডাঙি লৈ আহিলা তেতিয়া কি হল P ৰ লগত কোইনসাইড হৈ গল ঠিক আছে তাৰ পিছত তুমি কি লিখিবা ইয়াতে S পইণ্ট এনেকে লিখি দিবা সিম্পলি আমি S পইণ্টটোক ডাঙি ডাঙি লৈ আহি P ত কানেক্ট কৰি দিলো ওকে এতিয়া চোৱা S আৰু T ৰ মাজত কি আছে S আৰু T ৰ মাজত এটা কেপাসিটৰ আছে যোনটো হৈছে C4 ওকে ইয়াতে তো S আছে তো S আৰু T ৰ মাজত কি আছে এটা কেপাসিটৰ যোনটো হৈছে C4 ঠিক আছে এলৈকে বুজি পাইছা নিশ্চয় একদম সিম্পল হয় না নহয় তো তুমি কি কৰিবা কাৰ মাজত কি আছে সেই বস্তুটো চাবা বঢ়িয়াকে S আৰু T ৰ মাজত কি আছে এটা কেপাসিটৰ যেটো হৈছে C4 তো C4 টো তুমি দুইটাৰ মাজত এনেকে বহাই দিলা আৰামছে পাৰা এতিয়া ঠিক তেনেকে ওপৰত যিডাল এডাল ওয়্যাৰ আছে এডালটো এক্সট্ৰা ওয়্যাৰ এডাল কাম নাই একো হয় না নহয় তো আমি R আৰু T ডাইৰেক্টলি কানেক্ট কৰি দিব পাৰো হয় না নহয় এতিয়া R আৰু T কানেক্ট হৈ আছে এই ওয়্যাৰডালৰ থ্ৰুৰে ঠিক আছে তাৰ পিছত আমি R টোক যদি ইয়াৰ পৰা উঠাই টিত বহাই দিও তেতিয়া কি হ'ব এটা R টো আহি যাব ঠিক আছে এতিয়া চোৱা R আৰু P এটো হল P এটো হল R তো R আৰু P ৰ মাজত কি আছে R আৰু P ৰ মাজত এটা কেপাসিটৰ আছে যেটো হৈছে C2 হয় না তো R আৰু P ৰ মাজত কি আছে C2 আছে বুজি পাইছা নে হা ওকে তো এতিয়া চোৱা R আৰু S ৰ মাজত কি আছে R আৰু S ৰ মাজত আছে C3 হয় না নহয় তো ইয়াতে চোৱা এটো R এটো S হয় না তো R আৰু S ৰ মাজত কি আছে এটা কেপাসিটৰ যেটো হৈছে C3 ঠিক আছে একদম আৰামছে হৈ গল এতিয়া ক্লিয়াৰ হৈ গৈছে ডায়াগ্ৰাম যে এই দুটা কিহত আছে এই দুটা প্যাৰেলেল আছে ঠিক আছে মানে এই তিনিটা C2 C3 আৰু C4 এইকেইটা প্যাৰেলেল কম্বিনেশন আছে তো আমি কি কৰিম এই তিনিটাক বঢ়িয়াকে যোগ কৰিম ওকে যোগ কৰিব পাৰিম কৰিলে কি হ'ব এটা হৈ যাব হয়নে এ লিখিলা ইয়াতে C1 থাকিল এটাটো পাৰিবা তোমালোকে ওকে তাৰ পিছত এইটো P পইণ্ট আৰু এটা S ন ইয়াতে কি আছে এইটো R এইটো T ওকে তাৰ পিছত এইটো এনেকে লিখিলা তাৰ পিছত এইটো B পইণ্ট আৰু এইটো C5 ওকে তো এই তিনিটাক যেতিয়া যোগ কৰিবা কৰাৰ পিছত এটা পাবা হেতুক মই ইয়াতে লিখিলো এটো কিমান হ'ব হেতু মই ডাইৰেক্টলি লিখি দিব পাৰো 6 মাইক্ৰোফেৰাড কিয় বিকজ ইয়াৰ ভ্যালু কিমান ইয়াৰ ভ্যালুটো 2 দিয়া আছে 2 মাইক্ৰোফেৰাড ইয়াৰ ভ্যালু 2 মাইক্ৰোফেৰাড ইয়াৰ ভ্যালু 2 মাইক্ৰোফেৰাড ঠিক আছে কোৱেশ্চনত দিয়া আছে তোমাক আৰু আমি জানো যদি প্যাৰেলেল কানেকশ্যন থাকে তেতিয়া কি হ'ব আমি টোটাল কেপাসিটেন্স উলিয়াব কাৰণে সব কিটা আৰামছে প্লাস কৰি দিলে হল ওকে তো আমি 2 + 2 + 2 কিমান পালো 6 পালো হয় না নহয় তো এটা C1 ৰ ভ্যালু কিমান হয় 2 এ হ'ব হয় না আৰু এটোৰ ভ্যালু কিমান হয় 2 এ হয় এটা দেখিছা এই তিনিটা কিহত আছে সিৰিজ কানেকশ্যনত আছে yes তো যদি সিৰিজ কানেকশ্যনত থাকে তেতিয়া আমি এটো ফৰ্মুলা লগাম তো 1/c কি লিখিম 1/2 + 1/6 + 1/2
ওকে এতিয়া এলচিএম লম কি পাম 6 পাম আৰু ইয়াতে লিখিম 3 জানাতো এবাৰ কৰিব ইয়াতে 1 প্লাস ইয়াতে হ'ব 3 ওকে তাৰ পিছত কি লিখিম আনসাৰটো পাম 7/6 ওকে তো 1/c ৰ ভ্যালু কিমান এইখিনি এতিয়া c ৰ ভ্যালু কিমান হ'ব c ৰ ভ্যালু হ'ব 6/7 বুজি পাইছা ক্লিয়াৰ হৈছে ওকে তো আমি নেক্সট ক্লাছত এনেকুৱা আৰু কোৱেশ্চনছ কৰিম ওকে তো তোমালোকে চাই থাকিবা ভিডিঅ'বোৰ আৰু সাবস্ক্ৰাইব কৰি দিবা না আৰু শেয়াৰ কৰি দিবা লগৰবোৰক হয় না নহয় ওকে তো আসলতে এনেকুৱা টাইপৰ কোৱেশ্চনবোৰ তোমালোকক জেডব্লিউ নেট এক্সামছত খুটে ওকে তো মাথা ঘূৰাই যাব এনেকুৱা টাইপ লাগিব যে কি হয় এইটো হয় না নহয় কেনেকৈ কৰিম কিন্তু তোমালোকে টেকনিক্যালি কৰিলে বুজি বুজি যেতিয়া কৰিবা কনসেপ্টবোৰ তেতিয়া আৰামছে সলভ কৰিব পাৰিবা ঠিক আছে থ্যাংক ইউ